পাৰ্থ বীৰচূড়ামণি চোৱা গ্ৰাহে মোৰ ৰথৰ চক্ৰ ৰাক্ষসী ধৰাই খন্তেক অপেক্ষা কৰা বিদৰি ধৰা বক্ষ মুক্ত কৰো ৰথ বীৰবৰ মুক্ত কৰা অবিলম্বে অপেক্ষা কৰিলো সাৱধান ধনঞ্জয় কোনো ক্ষমা নাই যদুপতি যদুপতি তুমি নে দয়াময় অগতিৰ গতি তুমি নে নাৰায়ণ প্ৰতিত পাৱন পাৰ্থ পাৰ্থ ক্ষত্ৰ কুলমণি তুমি হাৰথীৰ কথা শুনি বংশত কলংক হানি বীৰ ধৰ্ম বিসৰ্জন নিদিবা ফাল্গুনী নিদিবা কোন ধৰ্ম মতে কৰ্ণ কোন ধৰ্ম মতে কৌৰৱৰ নৰসভাত পাঞ্চালীক লাঞ্ছনা কৰোঁতে সমৰ্থন কৰিছিলা কোৱাহে ধাৰ্মিক কৌৰৱৰ পাপ প্ৰসাদত অন্যায় পাহাৰে চলি পঞ্চ পাণ্ডৱক বনবাস দিয়াৰ কালত কোন ধৰ্ম মতে মত দিছিলা অধৰ্মী নিষ্ঠুৰ মতত কোৱা কৰ্ণ কোন ধৰ্ম মতে দুঃশাসনে সতীৰ কেক স্পৰ্শ কৰোঁতে সেই প্ৰকাশ্যে ৰাজসভাত কাঠৰ পুতলা হৈ নিমাতে নিতালে বহি আছিলা ধৰ্মী কৃষ্ণ কৃষ্ণ দুৰ্যোধন ভাৰতৰ এক সত্যি ৰজা অনুগত প্ৰজা মথুময় ৰজা ধৰ্মই ধৰ্ম পালিত প্ৰজা কিন্তু যদুপতি তুমিতো নোহোৱা কাৰোৰে অধীন তুমিতো নোহোৱা কৃষ্ণ পাণ্ডৱৰ দাস তথাপিতো ষড়যন্ত্ৰ কৰি কৰি উত্তেজিত কৰি স্বৰ্ণময় ভাৰত ভূমিত অগ্নি জ্বলালা কিয় ভায়ে ভায়ে কন্দল লগাই যুক্তি তৰ্ক বিচাৰ নাই প্ৰয়োজন অৰ্জুন অৰ্জুন সখা এই পাখণ্ডই দুগ্ধ পুষ্য সুকুমাৰ সুভদ্ৰাৰ আলাসৰ লাৰু প্ৰাণধিক অভিমন্যুক তোমাৰ এই অন্যায় সমৰ কৰি পশু ৰূপ ধৰি নৃশংস নিৰ্মম ভাৱে হত্যা কৰিছিল ফাল্গুনী ফাল্গুনী সখা এই আজি সুবৰ্ণ সুযোগ লোৱা তাৰ উচিত প্ৰতিশোধ সত্য সত্য অতি সত্য হেৰ পাখণ্ড অধম আজি তোৰ ভাল ধৰ্মলৈ মনত পৰিল বহুবধ বধ কৰি নিৰ্মম হাতেৰে বহু তই শেষ কৰো আজি তোৰ বহু অভিনয় ৰথ আনো বুলি মূৰ্খ কলাই পলালি ক্ষত্ৰ কুলগ্লানি হেৰ পাপিষ্ঠ দুৰ্মতি অতি ভাগ্যৱান তই ব্ৰহ্ম সাপে ঋষি সাপে নকৰাহেঁতেন তজ্জৰিতবু নিদাৰুণ নিয়তিয়ে নকৰাহেঁতেন কাক মোৰ ৰথৰ চক্ৰ থাকক থাকক সাৰথি তোৰ নৰ নাৰায়ণ এই বিজয়েৰে শিৰচ্ছেদ কৰি ক্ষত্ৰিয়ৰ পূজাৰী হৈ বুজিলোহেঁতেন মাধৱক তোৰ সেই ছিন্ন মুণ্ড উপহাৰ দি তাৰ আগতে হেৰো অধম পামৰ তোৰ হৰিতাৰে হওক পূজা মাধৱৰ he
পুরা হরে রাম হরি সভাগত পুরা ইন্দুরা ইন্দুরা পাঠরথর পরশুয়া কুরুক্ষেত্র ধর্মের বড় নহয় অধর্মবে কুরুক্ষেত্র ধর্মক্ষেত্র এই যে মহা পুণ্যতে জোয়া কর্ণ মহাধনুর্ধর হরগত পাবা স্থান উৎস মনোহর হে দয়াময়ী হে কুলজীবন জন্ম হৃদয় জন্ম জন্মান্তরে যেন পদ কোমল স্থান পাও এই ভিক্ষা অন্তিম কালত